হাই ফ্রেন্ডস, আপনাদের সকলকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোহি। আহকচোন আজি কি বনাইছো আৰু কেনেদৰে বনাইছো চাওঁ। আজি মই বনাবলৈ লৈছো ভাতকেৰেলা আৰু আলুৰ পিটিকা। তাৰ কাৰণে মই ইয়াৰ ভাতকেৰেলা লৈছো আৰু এটা আলু লৈছো মিডিয়াম চাইজৰ, আৰু লৈছো মই 4 ফুটামান নহৰু কুঁহ মানে, আৰু দুটা জলকীয়া, এয়া পকা জলকীয়া হয় কেঁচা। আৰু এই আটাইখিনি এতিয়া মই ভালদৰে বইল কৰি ল'ম, মানে নহৰু আৰু জলকীয়া আটাইখিনি একেলগে বইল কৰি দিম। এইখিনি মই এতিয়া ভালদৰে ধুই ল'লোঁ এইখিনি চাই, আৰু এতিয়া মই গেছত এখন কেৰাহী পাতি দিছোঁ আৰু ইয়াতে মই দি দিছোঁ পানী, আৰু ইয়াতে মই এতিয়া আটাইখিনি ভালদৰে সিজিবলৈ দিম। এইখিনি হাই ফ্লেমত মই প্ৰায় 10-15 মিনিট ভালদৰে সিজাই ল'ম। ইয়াতে মই অকণমান নিমখ দি দিম, যিহেতু পিটিকা বনাইছোঁ নিমখ নিদিলেও কথা নাই, তথাপি অকণ দি দিছোঁ। এতিয়া আমাৰ এইখিনি খুব ধুনীয়াকৈ বইল কৰি লোৱা হৈ গ'ল, এইখিনি চাওক। আৰু বইল কৰি মই অকণমান ঠাণ্ডাও কৰি ল'লোঁ। আৰু এতিয়া মই ইয়াতে দি দিম, মই এটা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছোঁ মিহিমিহিকৈ দি দিম, আৰু লগতে দিম অকণমান নিমখ। নিমখ যিহেতু মই অকণমান বইল কৰোঁতে দিছিলোঁ, মানে মই নিমখৰ পৰিমাণটো বহুত বেছি নিদিওঁ। এইখিনি মই পিটিকি লৈছোঁ, এনেদৰে গৰমত পিটিকা খাই খুবেই ভাল লাগে। আকৌ এনেকৈ চাগে খায়ে প্ৰায়ে, মই মানে ঘৰত দি থাকে তাৰে পিটিকা বনাওঁ। আজি ভাতকেৰেলা পিটিকা বনাইছোঁ আৰু ইয়াৰ লগত খাবলৈ লগতে মই থেকেৰা দি দাইল বনাইছোঁ। টেঙা দাইলকণৰ সোৱাদটো বেছি ভাল লাগে গৰমত। ধৰি লওক এই ভাতকেৰেলা পিটিকাটো ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। ইয়াতে আপোনালোকে কেঁচা মিঠাতেল দিব পাৰে, পিটিকাত অকণমান কেঁচা মিঠাতেল দিলে ভাল লাগে। আৰু মই এতিয়া মিঠাতেলৰ সলনি ভোট জলকীয়া যে আচাৰ পাইছিলোঁ সেইদিনাখন আপোনালোকক ভিডিঅ'টো দেখুৱাইছিলোঁ, যদি কোনোবাই চোৱা নাই চাব পাৰে। ইয়াৰে অকণমান ভোট জলকীয়া ৰস মই ইয়াতে দি দিম, কাৰণ মোৰ মানুহজনে বৰ বেছি জ্বলা নাখায়, সেইকাৰণে মই জলকীয়া পৰিমাণটো কমাই দিছোঁ। এইখিনি ক'ৰবাত ধুনীয়াকৈ সানি দিম, বেলেগ ধুনীয়া গোন্ধ লাগিছে ভোট জলকীয়া ৰস। এইখিনি আমাৰ এতিয়া ৰেডি হৈ গৈছে, মই বেলেগ এটা পাত্ৰত উলিয়াই দেখুৱাম। এয়া চাওক, ইয়াতে আমাৰ ভাতকেৰেলাৰ পিটিকা ৰেডি হৈ গ'ল। এইদৰে আপোনালোকে ভাতকেৰেলাৰ পিটিকা বনাই ট্ৰাই কৰি চাবচোন। আৰু ইয়াত আপোনালোকে পিটিকাকণত আপোনালোকে নেমু ৰস দিব পাৰে, টেঙা, যিহেতু মই টেঙাডাল বনাইছোঁৱেই সেইকাৰণে আৰু ইয়াত নেমু ৰস ব্যৱহাৰ কৰা নাই। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগত যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি লৈ আহিছোঁ। বাই বাই।